23 বছৰ হলগে ই বুলে আজি লাগে সৰাইদেউ দেখা নাই তো সৰাইদেউ মৈদাম ইয়াক আজি দেখুৱাবো মানুহ দুবা থাকি ভাবিব আ গোটে ব্লগাই ভগাই আহিলে কি হল তো আমি এতিয়া আহি পালোহি কাৰেংঘৰ হেল্ল' বন্ধুসকল কি খবৰ আপোনালোকৰ আৰু ভাবিছে চাগে হয় নাই বহুত দিন বুলিব এই গছজোপাৰ মাজৰ পৰা বুলিব ওলোৱা নাই হয় নাই এতিয়াতো লাহেকে বহাগ বিহু আহি আছে হয় নাই সেইকাৰণেতো গছৰ পাতবোৰ যোনবোৰ পাতবোৰ সেইবোৰতো সৰি মেলি এতিয়াতো লাহেকৈ নাইকিয়া হৈ যাব বহাগতে আকৌ লাহেকৈ ফুলিব ঠিক ঠিক তেনেদৰে মানে সেই বহাগ মাহ নোহোৱালৈকে মানে গছৰ ভিতৰৰ পৰা নোলাওঁ আৰু মই গম পাইছেনে তো আজি ভিডিঅ'টোত মানে আপোনালোকক দেখাব খুজিছোঁ এটা মানে ছাডেন প্লেন হ'ল আমাৰ মাঘ বিহু প্ৰথম দিনাখনি তো সেই ভিডিঅ'টো আপোনালোকক আজি মানে আগবঢ়াই দিওঁ আপোনালোকৰ মাজলৈ তো তো এনজয় কৰক এতিয়া তো ডাইৰেক্ট লগ পাই আছোঁ গাড়ীত লগ পাম গাড়ীত দেই তো চাই থাকক এতিয়া আগলৈ মজা হ'ব ভিডিঅ'টো অলপ মৰম চৰম দিব ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন নতুন ভিডিঅ' বনাইছোঁ যিহেতু অলপ ভুল ভ্ৰান্তি হ'বও পাৰে তো ভাইটি বুলি আৰু দাদা বুলি ক্ষমা কৰি পিনে আগবঢ়াই দিয়ক আৰু অলপ নে কি কয় তো চাই থাকক এতিয়া মজা হ'ব ভিডিঅ'টো A few moments later. তো বন্ধুসকল আজি আমি বিহু দিনাখনিয়ে মানে বিহুৰ প্ৰথম দিনাখনিয়ে আমি গৈ আছো চৰাইদেউলৈ আৰু মোৰ লগত আছে এইপিনে বুবদেৱ আছে এইফালে আছে নিপন আৰু এইফালে আছে মঞ্জিত আৰু আমিকেইটা আমি চাৰিটা আহিছোঁ আৰু মানে 23 বছৰ হলগে ই বোলে আজিলৈকে চৰাইদেউ দেখা নাই তো চৰাইদেউ মৈদাম ইয়াক আজি দেখুৱাব আৰু পইচা পাতি নাই খালি মোৰ পইচা পাতি এটকাও নাই চব হেৰিকেইটা আনিছে মই অকল আহিছোঁ আৰু ধুনীয়াকৈ হেঁতৰ লগত তো আজি বিহু প্ৰথম দিনাখনিয়ে চৰাইদেউ মৈদামলৈ যাওঁ তো বলক এতিয়া গৈ থাকোঁ আৰু ধুনীয়াকৈ দেখাম যিমানখিনি পাৰোঁ দেখাম তো বলক এতিয়া গৈ থাকোঁ হয়নে এইপিনে চাওক কি ধুনীয়া লাগিছে দেই যেনে আৰু এতিয়া আহি পালোহি আমি দিচাঙৰ দলং আৰু এইখন মানে এইখন দিচাং নৈ আৰু তাৰ ওপৰত দলং আৰু এইখন দেখিছে নাই দুটা ভাগত ভগাই থোৱা আছে নহয় এইডোখৰ মানে ৰ'ব দেই এইডোখৰ নতুনকৈ বনোৱা হ'ল এতিয়া কাৰণ এই দলংখনৰ এই মাজডোখৰতে ভাগি পৰিছিলে মানে পুৰণা এইডোখৰো আগতে এইটো টাইপ হৈ আছিলে এই পুৰণাডোখৰ টাইপ হৈ আছিলে এইটো চাইডে এইখন চাওক দিচাং নদীৰ ওপৰত এখন নঙলামৰাত আছে দেখিলে নহয় ধুনীয়া এইটো চাইড মানে এইটো চাইডটো কি হ'ল এইটো চাইডটো ভাগি পৰিলে গাড়ী এখন আহোঁতে এনেকৈ আৰু পুৰণা হ'লে দলংখন বহুত দিনৰ আগৰ হয় এখন মানে ভাগি পৰিলে আৰু চাওক আৰু চুলি কাটিংটো কেনেকুৱা লাগিছে দেই জানে চুলি কাটিং টুপিটো পিন্ধি আছো নে সেইকাৰণে মানে বেলেগেই দেখিছে মানে বেলেগেই চাল পৰিছে আৰু এতিয়া আমি পামগৈ এতিয়া অলপ টাইম আছে এতিয়া সোণপুৰা পামগৈ আমি অলপ তো চাই থাকক আগলৈ দেখাই আছো ভালদৰে তো এতিয়া আমি আহি সোণপুৰা পালোহি পোনে পোনে গ'লে এইপিনে চৰাইদেউ তৰাইদেউ পাম আৰু এইটো চাইডে গ'লে মানে এইটো চাইডে গ'লে পাম শিৱসাগৰ আৰু এতিয়া আমি এই পোনে পোনে গৈ থাকিম আৰু এই গেটখন দেখিছে যে এই গেটখনৰ চাইডে এইপিনেদি সোমাই গ'লে আপুনি পাবগৈ কাৰেংঘৰ আৰু মেইন গেটখন আছে এই আগৰ আগৰ ফালে আছে দেখাম বাৰু ৰ'ব কাৰেংঘৰ এইটো চাইডে আছে এইফালে আছে এতিয়া এইফালে গৈ আছোঁ আমি তো আহি এইখন হৈছে মেইন গেটখন চাওক এইফালে যায় কাৰেংঘৰ আৰু যদি সময় পাওঁ তেতিয়া দেখাম বাৰু কাৰেংঘৰ বহুত দিন হ'ল অহা নাই বাৰু এদিনে আহিছিলোঁ তাকো এদিন মানে আৰু এই ক'ৰবালৈ ফুৰিবলৈ গৈছিলোঁ আৰু এইপিনে ৱাইফলত ফুৰিব গৈছিলোঁ তেতিয়া সোমাইছিলে এদিন ইয়াত তো এতিয়া আমি এডোখৰ পালোহি আহি তো আমি এতিয়া আহি পালোহি এইটো চাইডে সোমাই চাব লাগিব সেইফালেদি মৈদামসমূহ চৰাইদেউ লিখা আছে ইয়াত দেখিছে ন ইয়াত এইপিনে যাব লাগিব কেইদিনমান আগতে ইয়াত ইয়াত চৰাইদেউ মহোৎসৱ হৈ গ'ল দেখিছে ন ইয়াত 7-8-9 তাৰিখে হৈ গ'ল আৰু আমি তেতিয়া আহিব নোৱাৰিলোঁ বাৰু তো এতিয়া গৈ আছোঁ আৰু এইফালে আৰু অলপ দূৰ যাব লাগিব খুব বেছি ধৰি লওক 600 মিটাৰমান আছে তো পালোহিয়া আহি পিনে তো ভিতৰলৈ এতিয়া সোমাম দেখাম ধুনীয়াকৈ মজা লাগিব চাই থাকিব ধামাকা ভিডিঅ' হ'ব ধামাকা তো এতিয়া আহি পিনে পালোহি এইফালে চাওক গেটখন এইখন চাওক আৰু মানুহ বহুত বাৰু আজি চাওক ল'ৰা ছোৱালীয়ে একদম মানে গোটেই ভৰি পৰি আছে আৰু দেখিছা নাই আমি এতিয়া গাড়ীখন এইপিনে পাৰ্ক কৰি ল'ম তো এইপিনে পাৰ্ক কৰি ল'ম গাড়ীখন ইয়াৰ আগত ধুনীয়াকৈ আৰু পিকনিক চিকনিক আহিছে যেন পাইছোঁ আৰু পিকনিক চিকনিক আহিছে লোকৰ ইয়াত ফ্ৰীকে খাব পাওঁনি আৰু এইপিনে গোটেই গাড়ী ভিৰ লাগি আছে দেখিছানে এইপিনে চাওক পূৰা ভিৰ লাগি আছে এইপিনে
মজা এই আগতে আগতে মানে আমি হাইয়ত আহুয়ে সদায় ইয়াত যেতিয়া মহোৎসৱ পাতে নহয় তেতিয়া আহো দেই ইয়াত ঈদত পাতে কলবাগত পুরা পিকনিক চিকনিক খাই আছে চাগে মানুহবোৰ আহি পিকনিক প্লেচ হয় তহৰ আৰু এইবিলাক পুৰা বাছ চাছ লৈ মেলি পুৰা বাছ চাছ লৈ মেলি আহিছে দেখিছে না মানুহ তো আমি আহি পালোহি আৰু এতিয়া ভিতৰলৈ যাওঁ তাৰপাছত ভিতৰত গৈ পিনে দেখাই আছো আপোনালোকক মৈদামকেইটা ভাল লাগিছে নেকি বৌ এইটো এই জীৱনত এবাৰ নেদেখাটো কেনেকুৱা লাগিছে ভাল লাগিছে নে মানে এতিয়া মানে এতিয়া এইপিনে যাও ন মানে ইমানকে মই এতিয়া ছাগলী নাই মানে বেবাই থাকিব নোৱাৰিম ন বেবাই থাকিলেও মানে এতিয়া মানে পিছত ভয় চাব লাগিব ইমান ছাগলী নাই মই বেবাই থাকিব নোৱাৰিম যে সেইকাৰণে মই মানে আগপিনে দেখাই দেখাই এনেকে এনেকে দেখো গৈ যাম এইপিনে চাওঁ গোটেই গাড়ীয়ে গাড়ী দেখিছে না গোটেই মানুহে চাওক এইটো চাইডে চৰাইদেউ মৈদাম এইফালেদি ইয়াত টিকেট কাটি সোমাই যাব লাগিব ইয়াত টিকেট কাটি পিনে এইফালেদি সোমাই যাব লাগিব তো ভিতৰলৈ গৈ থাকোঁ আৰু এতিয়া আমি এণ্ট্ৰিটো মাৰিলোঁ আৰু এতিয়া এইফালৰ পৰা সোমালোঁ আৰু এতিয়া এইফালেদি উঠি মেলি এইফালে যাম তো আৰু দেখাই থাকিম বাৰু আগলৈ ইয়াত টিকেট টিকেট কাউণ্টাৰ এইটো ইয়াত টিকেট চিকেট কাটি ল'লোঁ আমি ধুনীয়াকৈ আৰু এইফালে গৈ আছোঁ আৰু এতিয়া মানুহবোৰ দূৰৰ পৰা দেখি ভাবিব আ গোটেই ভগাই ভগাই আহিলে বুলি কি হ'লে তো এতিয়া এইপিনে আমি এতিয়া গৈ থাকোঁ আৰু এইপিনে উঠি দেই এইফালে ভাল ভাল জেগাবোৰ দেখাম আপোনালোকক ধুনীয়া লাগিছে চাওক জেগাটো এতিয়া মানে তোমাৰ তুমি মানে কিতাপত দেখি থোৱা ঘৰতে দেখাম দেই চাবা তুমি এক্সপেক্ট কৰা নাই চাগে এই ঘৰটো চাওক আপোনালোকে কিতাপত দেখিবলৈ পাব এই ঘৰটো ঘৰ নহয় মানে মৈদাম হয়তো ভিতৰলৈ মানে দেখাই কোৱা এতিয়া এইটো মৈদামটো মানে দেখাই আৰু ভিতৰত দিব ভিতৰতে ইয়াত মানে এইটো কিতাপত দেখাই থাকে এইটো দেখিছা নাই আগতে কিতাপত দেখিছা নাই এইটো এইটোৱে আৰু দেখিছা ন মৈদামৰ মানে ভিতৰত দেখাই কেনেকুৱা হয় নহয় এইটো কিতাপত যে দেখাই দে সেই ঘৰটো হয় বাৰু মানে মৈদামৰ ভিতৰটো কেনেকুৱা হয় মানে সেইটো মানে মৈদামবোৰ ভিতৰটো কেনেকুৱা হয় এইটো দেখাইছিলে এইটো কিতাপত এইটো আছে চাব আপোনালোকে দেখিবলৈ পাব কিতাপত অঁ এইটো বস্তু কিন্তু বেয়া কিন্তু এইটো চাওক মানে প্ৰত্যেকটো এনেকুৱা জেগাত ভাল জেগাত দেখিবলৈ পাব এইটো এইটো ছাইডত মানে মজা মজা জেগা কেইটামান আছিলে দেই এইপিনে ওপৰত বহুত ওপৰলৈ মানে উঠি যাব পৰা এটা পাহাৰ হেৰি এটা আছিলে মৈদাম এটা আছিলে অঁ আগলৈ যায় এইটো মানে এতিয়া বন্ধ কৰি থোৱা আছে ইয়াত লিখি দিছে চাওক পঢ়ি ল'ব দেই আপোনালোকে ইয়াত পঢ়িছোঁ অঁ এইপিনে কিবা কিবি বনাই আছে চাগে আৰু সেইকাৰণে মানে মানে সেইটো ছাইডত মানে মজা মজা জেগা কেইটামান আছিলে আৰু ইপিনে আৰু কোৱা মতে মানে এইপিনে ওপৰত মৈদাম দুটা আছিলে এইকেইটাত মানে বহুত ডাঙৰ ডাঙৰ গাঁত দুটা আছিলে সেই গাঁতকেইটাৰ পৰা খান্দি পিনে উলিয়াই লৈ গ'ল বুলি কৈছিলে আগতে আৰু সেইপিনে উঠিছোগৈ বাৰু আগত সেইকেইটা তেতিয়া আকৌ ভিডিঅ' চিডিঅ' ইমান নবনাওঁ ন তেতিয়া যদি ভিডিঅ' বনালোঁ হয় দেখাব পাৰিলোঁ হয় আপোনালোকক একেবাৰে লাষ্টত আছে এইপিনে বহুত ওখ খালী ইয়াত এইখন চাওক নাও দেখিছেনে লোহাৰ দেখিছেনে গোটেইখন লোহাৰ চাওক আৰু এইকেইটা এইকেইটা হৈছে টোপ এইকেইটা টোপ বুলি কয় মানে কেনন কেনন হয়নে কেনন আৰু এইকেইটা আৰু এইখন হৈছে নাও
হেনকা মিছা কথা নকবা না এখন যদি হসাই নি হেতি দিছ এই তো কোড আছে মাল এই মাল তো কোড আছে না না বিত্তু না হেতু নটো নটো এ বছর এনেকে ভয় যে তোনি তোনি বছর বেগা হল না কেনকাকে বনাইছিল কেনকাকে বনাইছিল সাউক শুন এবার নিজে সাউক কিমান আগতে বনো এখন এবো না চাটবো সাউক ও আমি আমার ভাইদেউ এবার মৈদামৰ পৰা ওলালো এতিয়া যাম আমি এতিয়া যাম আমি কাৰেংঘৰ তো সময়ো বেছি নাই কিন্তু কাৰেংঘৰত এতিয়া সোমাবলৈ পাওঁ না নাপাওঁ তথাপিও গৈ চাওঁ এবাৰ কি হয় নহ'লে বাহিৰৰ পৰাই দেখা দিম এবাৰ তো ইয়াত ভাল লাগিলে বহুতখিনি জেগা ফুৰিলোঁ কিন্তু ইমানো মানে এনেকুৱা নহ'ল যে আগতে মানে একদম নাস্তালৈকে যাব পৰা আছিলে কিন্তু সেই ঠাইটোৱে বন্ধ কৰি থৈছোঁ কিবা কামৰ কাৰণে বন্ধ কৰি থৈছে তো আমি এতিয়া তাৰ পৰা ওলাই আহিলোঁ আৰু গাটো ইমান ভাল নাই কাৰণে মোৰ মাতটো ভালকৈ ওলোৱা নাই তো আমি এতিয়া আহি পালোহি কাৰেংঘৰ এইপিনে দেখিবলৈ পাইছে আপোনালোকে তো এতিয়া ইয়াত টিকেট কাটি পিনে ভিতৰলৈ সোমাই যাওঁ এতিয়া তো ভিতৰত গৈ দেখাই আছোঁ বাৰু একদম ওপৰলৈ উঠি যাম ধুনীয়াকৈ তো এতিয়া এইপিনে দেখিছে নহয় টিকেট পাই গ'লোঁ আৰু ইয়াৰ ভিতৰলৈ সোমাই আহিলোঁ এতিয়া তো বন্ধুসকল আমি এতিয়া তাৰ পৰা ওলালো আৰু এতিয়া গধূলি হৈ আহিছে এতিয়া ইয়াত মানুহ চানুহ সকলোবিলাক ইয়াৰ পৰা ওলাই যাব এতিয়া কাৰণ চাৰে চাৰিটালৈকে সময় দিয়ে তাত তো এতিয়া আমি ঘৰলৈ যাওঁ আৰু গোটেইকেইটাই আজি এনজয় কৰিলোঁ আহি মানে কাইলৈ যাবগৈ সেইকাৰণে ক'লে যে আজি ক'বলৈ যাওঁ বৈ তো আহিলোঁ আমিখিনি ওলাই মেলি মানে কোনো প্লেনিং নাছিলে ইয়ালৈ অহাৰ সেইকাৰণে মই ভিডিঅ'টো মানে ইমান ষ্টাৰ্টিংটো গাড়ী পাই কৰিব লগা হ'ল তো পটককৈ মানে তৎক্ষণাত আহিব লগা হ'ল তো আহিলোঁ তো ভাল লাগিলে বহুত দিনৰ পিছত এনেকৈ আহিলোঁ গোটেইকেইটা লগত পঢ়া আমি তো আজি ভিডিঅ'টো চাই কেনে পালে জনাব যদি ভাল পায় তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হৈছে সকলোৱে চেনেলত ছাবস্ক্ৰাইব কৰি যাব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি যাব তো আজিলৈ বাই বাই বেল আইকনটো ট্ৰাই কৰি দিব অঁ বাই বাই দে বাই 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 বাই